বাইদেউ নাই আহা দেই বিজুলি কলিতা মেধি সঁচাকৈ আজি মই খুবেই সুখী খুবেই আনন্দিত আৰু ইয়াৰ বাবে মই আচলতে ধন্যবাদ দিব লাগিব আমাৰ সকলোৰে শ্ৰদ্ধাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমাৰ ৰাষ্ট্ৰ সভাপতি জে পি নাড্ডা ডাঙৰীয়াক আমাৰ সকলোৰে নেতা অমিত শ্বাহ ডাঙৰীয়াক আৰু আমাৰ সকলোৰে শ্ৰদ্ধাৰ আৰু মৰমৰ আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আৰু আমাৰ সকলোৰে শ্ৰদ্ধাৰ সভাপতি ভৱেশ কলিতা ডাঙৰীয়াক কাৰণ তেখেতসকলে আমাৰ এগৰাকী কাৰ্যকৰ্তাৰ প্ৰতি যি আস্থা আৰু বিশ্বাস দেখুৱালে কাৰণ আমাৰ দলৰ 42 লাখ কাৰ্যকৰ্তা আৰু সেই 42 লাখ কাৰ্যকৰ্তাৰ ভিতৰৰে মই এগৰাকী কাৰ্যকৰ্তা গতিকে এগৰাকী কাৰ্যকৰ্তাৰ ওপৰত যি আস্থা আৰু বিশ্বাস দেখুৱাই পেলাই তেখেতসকলে আমাক এই গধুৰ দায়িত্ব দিছে মই নথৈ আনন্দিত আৰু চিৰকৃতজ্ঞ বাইদেউ আপুনি কেতিয়া বিজেপি দলত কেতিয়া আপুনি খোজ পেলাইছিলে মেম্বাৰশ্বিপ কেতিয়া আচলতে চাওক এই বিজেপি দলটো মই আচলতে মোৰ দেউতা 92ৰ পৰা বিজেপিত আছে বিজেপিৰ মানে দায়িত্ব লৈ আছে গতিকে কাৰ্য কৰিছিল আৰু আজি মোৰ দেউতা এই পৃথিৱীত নাই আৰু মোৰ স্বামী 95ৰ পৰা দলৰ লগত জড়িত মই 98তে মোৰ সদস্য আৰু 2013ৰ পৰা আপোনালোকে সকলোৱে জানে যে গুৱাহাটী পৌৰ নিগমৰ মই এগৰাকী পাৰিষদ হিচাপে নিৰ্বাচিত হৈছোঁ তাৰপিছত মই সভাপতি হিচাপে মই নিৰ্বাচিত হৈছোঁ দুটা টাৰ্ম মোক ভাৰতীয় জনতা পাৰ্টীয়ে ৰাজ্যিক মহিলা মৰ্চাৰ সভানেত্ৰীৰ দায়িত্ব পালন কৰাৰ সুযোগ আৰু সুবিধা দিছে দুটা টাৰ্ম ৰাজ্যিক উপসভানেত্ৰী হোৱাৰ সুযোগ আৰু সুবিধা দিছে কোৰ কমিটিৰ মেম্বাৰৰ নিচিনা এটা গধুৰ দায়িত্ব মোক দিছে ইলেকশ্যন প্লেনিং কমিটিৰ মেম্বাৰৰ নিচিনা এটা গধুৰ দায়িত্ব মোক দিছে গতিকে দলে মোক বহুতখিনি সেৱা কৰাৰ সুযোগ আৰু সুবিধা দিছে তেতিয়া বিজেপিত ইমান এক্টিভিটি নাছিলে মেম্বাৰো নাছিলে কিমান আপোনালোকে প্ৰত্যাহ্বান আপুনি মানে ফেচ কৰি আহিছে চাওক আচলতে এয়া আমাৰ জিলাৰ সভাপতি মহোদয় আছে গতিকে তেখেতসকলৰ লগত তেখেতো বহুত পুৰণা গতিকে আমাৰ আগতে যিখিনি আমাৰ পুৰণা মানুহ আছিলে আমাৰ এটা মানে ফেমিলি ৰিলেশ্যন কাৰণ যিহেতু তেতিয়া বেছি মানুহ নাছিলে গতিকে তেখেতসকলে আমাক মোক বৌ বুলি মাতে গতিকে তেনেকুৱা এটা সম্পৰ্কৰ পৰা আজি আহি আহি পেলাই আমি এনেকুৱা এটা বৃহৎ পৰিয়ালৰ মাজলৈ আহিছোঁ গতিকে একেবাৰে যেতিয়া আমাৰ নিৰ্বাচন হয় মানে যিকোনো নিৰ্বাচনে নহওক কিয় সেয়া পঞ্চায়তে হওক লোকসভায়ে হওক বা এছেম্ব্লিয়ে হওক তেতিয়া কি হয় কেৱল আমাৰ ঘৰৰ মানুহকেইটা মানে বুথৰ কাৰণে পলিং এজেণ্ট হিচাপে বহা দিনৰ পৰা মই দেখিছোঁ মোৰ দেউতাৰ লগত হওক মোৰ স্বামীৰ লগত হওক আৰু আমি মানে সম্পূৰ্ণভাৱে গোটেই পৰিয়ালটো লাগি যাওঁ গতিকে তেনেকুৱা দিনৰ পৰা আমি বিজেপি দেখিছোঁ আৰু আজি আহি আহি এটা বৃহৎ পৰিয়াল হ'ল বিজেপি সৰ্ববৃহৎ দল ভাৰত পৃথিৱীৰ ভিতৰত গতিকে সঁচাই খুব সুখী কাৰণ তেনেকুৱা এটা দিনৰ পৰা আজিৰ দিনটো আমাৰ মই মোৰ জীৱনত আৰু মোৰ কম মানে এইখিনি সময়তে মই দেখিছোঁ গতিকে খুবেই সুখী হয় চাওক সেইটো আচলতে সঁচাকৈ মই নাজানো ভগৱানে মোক কি সেইটো দিছে আৰু মই প্ৰথম মই মোৰ ধৰ্ম যিমানেই সমাজৰ কাম নকৰোঁ বা মই এগৰাকী শিক্ষয়িত্ৰীও আছিলোঁ কিন্তু মই ঘৰখনক মোৰ ল'ৰাক মই কিন্তু গুৰুত্ব সদায় দিছোঁ কাৰণ যদি মোৰ ল'ৰাক যদি মই ভাল কৰিব নোৱাৰোঁ তেতিয়াহ'লে মই সমাজখন কেনেকৈ ভাল কৰিম গতিকে মই সদায় কওঁ যে মোৰ ল'ৰা মোৰ কাৰণে প্ৰথম মানে প্ৰধান কাৰণ মোৰ ল'ৰাৰ নিচিনা তাক সি যদি সমাজখনত যদি মই তাক ভাল কৰি পেলাই মই যদি তাক মানে আদৰ্শ হিচাপে যদি মই তাক নিৰ্মাণ কৰিব নোৱাৰোঁ তেতিয়াহ'লে সমাজখনত মোৰ ডাঙৰকৈ কথা কোৱাৰ মোৰ সেই যিটো মানে গ্ৰহণযোগ্যতা সেইটো নাথাকিব গতিকে মই ঘৰখনক মোৰ স্বামীক মোৰ পৰিয়ালক মোৰ শাহু শহুৰ মোৰ যিমানখিনি মানুহ আছে সেইখিনিক মই সমানে গুৰুত্ব দি আহিছোঁ যেনেকৈ মই সমাজখনক বাইদেউ আমিনেই শিক্ষয়িত্ৰী আছিলে হয় তাৰপিছত যেতিয়া আপোনাৰ যিটো ঘৰ য'ত ঘৰ জুতি নহয় তেতিয়া আপোনাৰ তেতিয়া সেই পাৰিষদীয় অঞ্চলটোত মহিলা ৰিজাৰ্ভেশ্যন আছিলে পাৰিষদ হ'ল তাৰপিছতেই আপোনাৰ গোটেই ৰাজনীতি পাৰিষদৰ পৰা একদম আজি পৰ্যায়লৈকে হয় হয় গতিকে মানে মই কৈছোঁ যে মই একেবাৰে গ্ৰাছৰুটৰ পৰা আহিছোঁ গতিকে ৰাইজৰ লগত থকা যিটো মানে আমেজ সেই আমেজটো মই বাৰুকৈ বহুত সময় মই সেই আমেজটো লৈছোঁ গতিকে ৰাইজৰ লগত থকা সেই মজাটো বেলেগ আৰু সদায় আশা কৰোঁ যে ৰাইজৰ লগত কেতিয়াবা মই এইটো নহয় যে মই ভবা নাই
মই এটো কালে মিছা কথা কোৱা হ'ব কাৰণ মই সদায় যেতিয়া মহিলাসকলৰ মাজত থাকো মহিলাসকলে যেতিয়াই মোক মাতে মই প্ৰতিখন সভাতে কওঁ বা মহিলাসকলক লগ পালেও কওঁ যে আমি যিহেতু এখন এটা ফিল্ডত কাম কৰি আছোঁ এখন ফিল্ডত কাম কৰি আছোঁ গতিকে সপোন দেখিব লাগে সপোন নেদেখাটোৱে ভুল কাৰণ সকলে কাম কৰি আছে সকলোৱে নিজৰ নিজৰ যি পৰিসৰ আছে কোনোবাই হয়তো এগৰাকী পঞ্চায়তৰ সভানেত্ৰী হোৱা বা পঞ্চায়তৰ মেম্বাৰ হোৱা কোনোবা টাউন কমিটিৰ কাউঞ্চিলৰ হোৱা কোনোবা এম এল এ হোৱা কোনোবা এম পি হোৱা তেনেকুৱা সপোন কিন্তু সকলোৱে দেখিব লাগে আৰু সপোন দেখিলে সপোন পূৰা হ'ব আৰু এটা যদি আপুনি পাৰিষদ নহ'ল হয় আজি কিন্তু আপুনি ধৰক এই পজিচনটো হয় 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 এইটো পাৰিষদ যদি মই নহ'লো হয় তেতিয়া হয়তো মই এই সুযোগটো নাপালো হয় আৰু তেতিয়া ওমেন ৰিজাৰ্ভ হোৱাৰ কাৰণে হয়তো মই এই সুযোগটো পাইছোঁ তাৰ কাৰণে মই মোৰ স্বামীক প্ৰথমতে কৃতজ্ঞতা জ্ঞাপন কৰিব লাগে কাৰণ আজি আচলতে মই যিখন ফিল্ড পাইছোঁ সেই ফিল্ডখন মোৰ দেউতা আৰু মোৰ স্বামীয়ে খুব সুন্দৰভাৱে কিন্তু কৰি থৈছে কিন্তু আমি আজি 90-95ৰ পৰা ইমান বছৰে কিন্তু কেৱল দলক ছাৰ্ভিচ দিছে মোৰ পৰিয়ালটোৱে গতিকে সেই যি ছাৰ্ভিচ দিছে সেই ছাৰ্ভিচৰে আজি ফল বুলি পেলাই মই লৈছোঁ আৰু ইয়াক প্ৰসাদ বুলি পেলাই চেলেঞ্জ পাইছিলে পাৰ্টি যেতিয়া চলাবৰ ক্ষেত্ৰত কাৰ্যকৰ্তা হিচাপে মানে সেইটোতো আৰু খুব ভালকৈ আমাৰ পুৰণা কাৰ্যকৰ্তা সকলোৱে জানিব যে পকেটৰ পইচাৰে আগতে পাৰ্টি চলাব লাগিছিল গতিকে ঘৰখন যেনেকে চলাব লাগিছিল আনকি ঘৰৰ পৰা চেনি চাপাত আনি পেলাই পাৰ্টি চলাব লগা অৱস্থাৰ পৰা মই দেখিছোঁ আৰু তাৰপিছত আপোনাৰ বেনাৰ পোষ্টাৰ বনাবলৈ ঘৰত আমি মৈদাম মানে গুলি দিয়া পৰ্যায়ৰ পৰা ভাৰতীয় জনতা পাৰ্টি মই দেখিছোঁ গতিকে সেইটো অৱস্থাৰ পৰা আজিতো আপোনালোকে দেখিছে যে ভাৰতীয় জনতা পাৰ্টি কেনেকুৱা এটা অৱস্থা পাইছে মই 19 বিচাৰিছিলোঁ গতিকে 19 আমাৰ সকলোৰে শ্ৰদ্ধা আৰু সকলোৰে মৰমৰ আমাৰ কুইন বাইদেউক দিলে কুইন বাইদেউ মোৰ মাতৃসম আৰু যেতিয়া কুইন বাইদেউক দিছে মই পূৰ্ণ মানে আগ মুহূৰ্তলৈকে মই বিচাৰি আছিলোঁ কিন্তু যেতিয়া কুইন বাইদেউক দিছে মই খুব মানে সুখী হৈছোঁ যে হয় বাইদেউ মোৰ যেতিয়া লগ পাইছোঁ বা তেতিয়া আমি তাৰ পিছদিনাৰ পৰা আমি খুব একেলগে কাম কৰিছোঁ আৰু বাইদেউ আৰু মোৰ মাজত খুব সম্পৰ্ক একদম বাইদেউ মোক ছোৱালীৰ নিচিনা মৰম কৰে ময়ো বাইদেউক নিজৰ মাতৃৰ নিচিনা শ্ৰদ্ধা কৰোঁ আৰু মানে যেতিয়াৰ পৰা বাইদেউ আমাৰ দলত আহিছে বাইদেউ যেতিয়াৰ পৰা লগ পাইছে তেতিয়াৰ পৰা আমাৰ এটা খুব হয় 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 বাইদেউ মোক শুভেচ্ছা জ্ঞাপন কৰিছে আৰু মই বাইদেউক কৈছোঁ যে যোৱাটো টাইমত মাতৃয়ে পাইছিলে এইবাৰ জীয়ৰীয়ে পাইছে গতিকে আমি দুয়োটাই একেলগে বাইদেউ মোক আঁতৰি লৈ যাব কাৰণ যিহেতু 5 বছৰ বাইদেউৱে চলালে গতিকে বাইদেউ মোৰ অভিজ্ঞতা হ'ল আৰু সেই অভিজ্ঞতা সুস্থ মনেৰে বাইদেউ মোক আগবঢ়াই হয় মই গুৱাহাটীত জন্মগ্ৰহণ কৰিছোঁ মই গুৱাহাটী হলিচৰণ স্কুলৰ পৰা মেট্ৰিক পাছ কৰিছোঁ হেণ্ডি গাৰ্লছ কলেজৰ পৰা মই গ্ৰেজুৱেশ্যন লৈছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা মই ক্লাছ অফিত মাষ্টাৰ ডিগ্ৰী কৰিছোঁ তাৰপিছত মই শিক্ষকতা কৰিছিলোঁ আৰু 2013 চনত যেতিয়া মই পাৰিষদ হিচাপে নিৰ্বাচিত হ'লোঁ তেতিয়া মই মোৰ শিক্ষকতা মই বাদ দিলোঁ আৰু তেতিয়াৰ পৰা মই মানে এক্টিভলি মানে দলৰ কাৰণে কাম কৰোঁ সেইটো সকলো মোৰ দেখা জানা সকলো কাৰ্যকৰ্তাই জানে যে সোণৰ চামুচ লৈ নহয় মই ৰূপৰ নহয় মই পিতলৰ চামুচ লৈ অহা নাই আচলতে মই মামৰে ধৰিব লগা লোহাৰ চামুচ লৈহে জন্ম লৈছোঁ ধন্যবাদ।